Hello, বন্ধু সকল আপোনালোকে চাই আছে এডুকেটো প্লাস আৰু মই ফাৰুকে স্বাগতম জনাইছো আজিৰ ভিডিঅটোলৈ বন্ধু সকল আজিৰ ভিডিঅটোত আসাম হায়াৰ সেকেন্ডাৰী এডুকেশ্বন কাউন্সিলৰ ফলৰ পৰা এটি গুৰুত্বপূৰ্ণ নটিফিকেশ্যন আহিছে সেই নটিফিকেশ্যনটোত কি উল্লেখ কৰা হৈছে আপোনালোকৰ মাজলৈ তুলি ধৰাৰ চেষ্টা কৰিম এই নটিফিকেশ্যনখনত উল্লেখ কৰিছে যে অসমত ইতিমধ্যে হায়াৰ সেকেণ্ডাৰী ফাৰ্ষ্ট ইয়াৰৰ যিসকল ছাত্ৰ ছাত্ৰী আছিল তেখেতসকলক প্ৰমোট কৰি দিয়া হৈছে ছেকেণ্ড ইয়াৰলৈকে তেখেতসকলৰ পৰীক্ষা কেনচেল কৰি দিছে আৰু প্ৰমোট কৰি দিছে ছেকেণ্ড ইয়াৰলৈকে আৰু এই ছেকেণ্ড ইয়াৰত যিসকল কেণ্ডিডেট ছাত্ৰ ছাত্ৰীক প্ৰমোট কৰি দিয়া হৈছে তেখেতসকলৰ বাবে এটি গুৰুত্বপূৰ্ণ নটিফিকেশ্যন আহিছে যিটো নটিফিকেশ্যনত উল্লেখ কৰিছে যে 15 মে'ৰ পৰা তেখেতসকলৰ বাবে অনলাইন যোগে ক্লাছ ষ্টাৰ্ট কৰিব দিছে যিটো ছেকেণ্ড ইয়াৰ হায়াৰ ছেকেণ্ডাৰী ছেকেণ্ড ইয়াৰৰ বাবে তো বন্ধুসকল মনত ৰাখিব যে হায়াৰ ছেকেণ্ডাৰী ছেকেণ্ড ইয়াৰৰ যিটো প্ৰমোটেড ষ্টুডেণ্ট আছে তেখেতসকলৰ বাবে হায়াৰ ছেকেণ্ডাৰী ছেকেণ্ড ইয়াৰৰ ক্লাছ ষ্টাৰ্ট কৰিব দিছে আসাম হায়াৰ ছেকেণ্ডাৰী এডুকেশ্যন কাউন্সিলৰ ফালৰ পৰা 15 মে'ৰ পৰা অনলাইন যোগে এই নটিফিকেশ্যনটো প্ৰতিটো ইনষ্টিটিউটৰ হেডক মানে এই নটিফিকেশ্যনৰ জৰিয়তে নিৰ্দেশ দিয়া হৈছে যাতে 15 তাৰিখৰ পৰা মানে অনলাইন যোগে ক্লাছ ষ্টাৰ্ট কৰি দিয়ে তো বন্ধুসকল এই সৰু এটা ইনফৰ্মেশ্যন এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকৰ মাজলৈ প্ৰভাইড কৰা হ'ল ভাল পালে নিশ্চয় এটি লাইক কৰি দিব আৰু যিমান পাৰে বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰি দিব আপোনাৰ মতামত কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব শেষত সুস্থ থাকক সবল থাকক সদায় এডুকেটো প্লাছৰ লগত জড়িত হৈ থাকক ধন্যবাদ জয় হিন্দ